শাৰী শাৰী কলৰ মেলা, কলৰ বাবে এখন বিশেষ মেলা। কোনোবাই যদি খাইছে, কোনোবাই আকৌ ঘৰলৈ বুলি টোপোলা বান্ধিছে। এই গোপাল মন্দিৰত প্ৰথমৰ পৰা এঠক দুঠক কৈ কল দিয়ে, মানে মানুহৰ প্ৰথম এটা ঘৰৰ শুভ কাম হ'লে ইয়াত এঠক কল আগবঢ়ায়। এনেকৈ কল এঠক দুঠককৈ আগবঢ়াই আহোঁতে আহোঁতে এতিয়া মানে এইটো কলৰ উৎসৱৰ নিচিনা হৈ পৰিছে। এতিয়া এই কলৰ গোপাল থানখন, উত্তৰ গুৱাহাটীৰ মধুপুৰৰ গোপাল থানৰ এই উৎসৱটো এতিয়া কলৰ উৎসৱৰ দৰে পৰিণত হৈছে। উত্তৰ গুৱাহাটীৰ মধুপুৰ গাঁৱত অনুষ্ঠিত হৈছে এই বিশেষ মেলা। ঐতিহ্যমণ্ডিত গোপাল থানত দুদিনীয়াকৈ অনুষ্ঠিত হৈছে গোপাল উৎসৱ। এই উৎসৱৰ বাবে ভক্তই আগবঢ়াইছে ঠোকে ঠোকে কল। জনবিশ্বাস মতে গোপাল উৎসৱত পকা কলৰ ঠোক আগবঢ়ালে ভক্তৰ মনোকামনা পূৰণ হয়। সেয়ে এই পৰম্পৰানুসাৰে পকা কলেৰে উপচি পৰিছে গোপাল থানৰ প্ৰাংগণ। আমাৰ ইয়াত তাৰমানে ৰাইজে কলৰ ঠোক আৰু মানে গোপাল ভোগ এই দুটা বস্তু আগবঢ়ায়, আৰু সেই হিচাপে আজি ইয়াত হাজাৰ হাজাৰ কলৰ ঠোক আহিছে। আৰু এইটো আপোনাৰ পৰম্পৰাভাৱে আজি বহু বছৰৰ পৰাই এনেধৰণে চলি আছে। আৰু এই গোপাল থানৰ প্ৰতি আমাৰ ইয়াৰ ভক্তপ্ৰাণ ৰাইজৰ অসীম মানে তেওঁলোকৰ বিশ্বাস আছে। উত্তৰ গুৱাহাটীৰ পৰা শান্তি দাসৰ ৰিপৰ্ট, ইটিভি ভাৰত, অসম।